অতিক্ৰম কৰক বিকান্ত অগ্নিকাণ্ডত আহত 150 জনৰো অধিক কেৰালাৰ বীৰকাভু মন্দিৰত সংঘটিত এই অগ্নিকাণ্ড মন্দিৰত থকা আতচবাজি ভঁৰালৰ পৰা জুইৰ সূত্ৰপাত আহতসকলৰ ভিতৰত 8 জনৰ অৱস্থা সংকটজনক দীপাৱলীৰ পূৰ্বে কেৰালাৰ নীলেশ্বৰমৰ বীৰকাভু মন্দিৰত সংঘটিত অগ্নিকাণ্ডই ম্লান পেলালে দীপাৱলীৰ উৎসাহ অনুষ্ঠান চলি থকাৰ মাজতে সংঘটিত ভয়ংকৰ অগ্নিকাণ্ডত আহত 150ৰো অধিক লোক সেয়াম উৎসৱ উদযাপনৰ বাবে মন্দিৰত জমা কৰি ৰখা হৈছিল বৃহৎ পৰিমাণৰ আতচবাজি আতচবাজিৰ ভঁৰালত লগা জুয়ে নিমিষতে চানি ধৰে সমগ্ৰ মন্দিৰ আহতসকলৰ কেইবাগৰাকীৰো অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে আহত লোকসকলক কাছাৰাগোড় কান্নুৰ আৰু মেংগালুৰুৰ বিভিন্ন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহতসকলৰ অধিকাংশই মহিলা আৰু শিশু স্থানীয় লোকসকলৰ মতে অনুষ্ঠানত পতাকা ফুটাৰ পিছতে তাৰ জুইৰ ফিৰিঙতি আতচবাজি থকা এটা গুদামত পৰে যাৰ ফলত এক বৃহৎ বিস্ফোৰণ সংঘটিত হয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মন্দিৰৰ সম্পাদক আৰু সভাপতি আৰক্ষীয়ে জনোৱা মতে অনুমতি অবিহনে প্ৰদৰ্শন কৰা হৈছিল আতচবাজি অৱলম্বন কৰা হোৱা নাছিল সাৱধানতা চেৰুভাতুৰ আৰু কিনানুৰকে ধৰি দূৰৱৰ্তী অঞ্চলৰ লোক সমবেত হৈছিল উৎসৱ উপলক্ষে এই অপ্ৰত্যাশিত ঘটনাৰ পাছতে মন্দিৰৰ দুদিনীয়া কাৰ্যসূচীৰ বাকী থকা সকলো উৎসৱ বাতিল কৰা হয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ কেৰালাত আতচবাজিৰ পৰা ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত আহত 150 জনৰো অধিক কেৰালাৰ বীৰকাভু মন্দিৰত সংঘটিত এই অগ্নিকাণ্ড মন্দিৰত থকা আতচবাজি ভঁৰালৰ পৰা জুইৰ সূত্ৰপাত আহতসকলৰ ভিতৰত 8 জনৰ অৱস্থা সংকটজনক দীপাৱলীৰ পূৰ্বে কেৰালাৰ নীলেশ্বৰমৰ বীৰকাভু মন্দিৰত সংঘটিত অগ্নিকাণ্ডই ম্লান পেলালে দীপাৱলীৰ উৎসাহ অনুষ্ঠান চলি থকাৰ মাজতে সংঘটিত ভয়ংকৰ অগ্নিকাণ্ডত আহত 150ৰো অধিক লোক সেয়াম উৎসৱ উদযাপনৰ বাবে মন্দিৰত জমা কৰি ৰখা হৈছিল বৃহৎ পৰিমাণৰ আতচবাজি আতচবাজিৰ ভঁৰালত লগা জুয়ে নিমিষতে চানি ধৰে সমগ্ৰ মন্দিৰ আহতসকলৰ কেইবাগৰাকীৰো অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে আহত লোকসকলক কাছাৰাগোড় কান্নুৰ আৰু মেংগালুৰুৰ বিভিন্ন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহতসকলৰ অধিকাংশই মহিলা আৰু শিশু স্থানীয় লোকসকলৰ মতে অনুষ্ঠানত পতাকা ফুটাৰ পিছতে তাৰ জুইৰ ফিৰিঙতি আতচবাজি থকা এটা গুদামত পৰে যাৰ ফলত এক বৃহৎ বিস্ফোৰণ সংঘটিত হয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মন্দিৰৰ সম্পাদক আৰু সভাপতি আৰক্ষীয়ে জনোৱা মতে অনুমতি অবিহনে প্ৰদৰ্শন কৰা হৈছিল আতচবাজি অৱলম্বন কৰা হোৱা নাছিল সাৱধানতা চেৰুভাতুৰ আৰু কিনানুৰকে ধৰি দূৰৱৰ্তী অঞ্চলৰ লোক সমবেত হৈছিল উৎসৱ উপলক্ষে এই অপ্ৰত্যাশিত ঘটনাৰ পাছতে মন্দিৰৰ দুদিনীয়া কাৰ্যসূচীৰ বাকী থকা সকলো উৎসৱ বাতিল কৰা হয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ